মোৰ নাম শিৱা দাস আৰু আজি মই আপোনালোকক এটা সাধু কম সেই সাধুটো আপোনালোকে শুনিব আৰু তাতে আমি কি শিখ পাম সেইটো মই আপোনালোকক কম দে এই দুটা বোলো ভাই আছিল সেই দুটা এটা ডাঙৰ ভাই এটা সৰু ভাই আছিল ডাঙৰ ভাই আৰু সৰু ভাইয়ে এখন বোলো সাগৰত গেছি তাতে বোলো ডাঙৰ ভাইটো সৰু ভাইটোক মাৰছি আৰু তহঁত সৰু ভাইটোৱে মাটিত লিখছি কি আজি ডাঙৰ ভাইয়ে মোক মাৰছি তহঁত বোলো একদিন সাগৰত যায় থাক দে বোলো সৰু ভাইটো বোলো পৰি গেছি আৰু বোলো ডাঙৰ ভাইয়ে সেই সৰু ভাইটোক বাচাছি আৰু বোলো এবাৰ সৰু ভাইয়ে পাথৰত লিখছি কি আজি বোলো মোৰ ডাঙৰ ভাইয়ে মোক বাচাছি তহঁত বোলো ডাঙৰ ভাইয়ে সৰু ভাইটোক সুধছি যেতিয়া মই তোমাক মাৰছিলো তেতিয়া তুমি ৰেতত কিয় লিখছি আৰু যেতিয়া বোলো শিলত শিল বাচাংতে শিলত কিয় তুমি লিখছা তহঁত বোলো সৰু ভাইয়ে কৈছি কি যদি আমাৰ লগত কিবা বেয়া হয় আমি ৰেতত লিখবা লাগে ৰেতত লিখলি সেইখিনি ফটককে মুছি যায় আৰু আমাৰ দুখ গিলাও মুছি যায় আৰু শিলত লিখলি সেই শিলত যদি আমি কিবা ভাল হয় সেইটো যদি আমি শিলত লিখো তেতিয়া বোলো আমাৰ সেই চব হুচি গিলা যোনটো হুচি আমাৰ লগত হৈছিল সেই হুচিটো সদায় মনত থাকে নমস্কাৰ